गाइज वेलकम बैक टू माय चैनल। आज संडे और आज मैं एक नतुन रेसिपी ट्राई करूँ। एक आगते बनाई कि मैं एक इनग्रीडियंट्स आगते दिया ना कि आज दूँ गए के मैं नजानीम बनाय लं और भाविल रेसिपी तो अपना देखाओं के बनालो आप लोग गरम दिन खा पे तो कारण गरम खूब तल मसला खाते इन भलो ना जीतु एनेस्थित अकान हेल्दी खाना खा पारे भल है সেইকাৰণে হেল্দিও হয়। চিকেন আনিছিলে, চিকেনখিনি মই কেনেকৈ বনালোঁ কি কৰিলোঁ সকলোখিনি দেখাম। তেনেহ'লে বনাওক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চিকেন লৈছোঁ আধা কেজি আৰু আদা লৈছোঁ সৰু এটুকুৰা, পিঁয়াজ এটা আৰু নহৰু এটা, অলপ ডাঙৰ চাইজৰ নহৰু লৈছোঁ। তাৰপিছতে নৰসিংহ পাত ইমানখিনি আৰু মানধনিয়া, আলু দুটা, বিলাহী দুটা। প্ৰথমতে মই কেৰাহীখন পাতি লম। কেৰাহীখনত পানী দিছোঁ, প্ৰায় দুগিলাচমান পানী দিছোঁ আৰু পানীখিনি এতিয়া অকণমান গৰম হ'বলৈ দিম, মানে উতলিবলৈ দিম। তাৰপিছতে মই জালুক আৰু এয়া পিঠাগুড়ি। আগতে যেতিয়া মই বনাইছিলোঁ পিঠাগুড়িটো মই দিয়া নাছিলোঁ, কিন্তু আজি পিঠাগুড়িটো মই দিছোঁ। প্ৰথমতে পানীখিনি যেতিয়া উতলিব তেতিয়া মই পিঁয়াজখিনি ইয়াতে দি ল'ম। পিঁয়াজখিনি কাটি পেলাই মিহি মিহিকৈ কাটিব পাৰে বা কিছুমানে যদি ভাল পায় ডাঙৰকৈও কাটিব পাৰে। মই এনেকুৱা ধৰণৰ কাটি পেলাই পিঁয়াজখিনি প্ৰথমতে গৰম পানীখিনিত দি ল'ম। তাৰপিছতে নহৰু আদাখিনিও দি লৈছোঁ লগতে, আৰু এতিয়া মই এইখিনি অলপ সময় বইল কৰি ল'ম। তাৰপিছতে বইল হোৱাৰ পিছত অকণমান সময় গৰম কৰি বইল কৰিলোঁ। তাৰপিছতে মই বিলাহীখিনি অকণমান ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ, কাৰণ বহুত সময় সিজাম যিহেতু বিলাহীখিনি গলিয়ে যাব লাষ্টলৈকে। আৰু নৰসিংহ পাতখিনি, আলু ইয়াতে মই দি দিলোঁ। তাৰপিছত ঢাকোনখন লগাই দিলোঁ। ঢাকোনখন লগাই পেলাই প্ৰায় 10 মিনিটমান সময় মই বইল কৰিলোঁ। এনেকৈ অলপ অলপকৈ বইল কৰি থাকিব লাগিব। তাৰপিছতে মই চিকেনখিনি দি দিছোঁ ইয়াতে। ইয়াত হালধি নিদিওঁ কাৰণ পিছত বিলাহীৰ পৰাই বহুত ধুনীয়া এটা ৰং আহে। যদি আপোনালোকে বিচাৰে শুকান জলকীয়া পিচি পেলাইও দিব পাৰে। মই ইয়াত কেঁচা জলকীয়া দিছোঁ। কেঁচা জলকীয়া এয়া এইটো কি কয় এইটো কি জলকীয়া নাম নাজানো, কিন্তু এইটো জলকীয়া খুব জ্বলাও হয়। আৰু পকা জলকীয়া দিছোঁ যিহেতু তেতিয়া ৰংটো অকণমান আহিব আৰু। তাৰপিছতে মই খুন্দি ল'লোঁ এইখিনি, খুন্দি পেলাই লগতে জালুকখিনিও খুন্দি ল'লোঁ। লৈ পেলাই দুইখিনি মই এনেকৈ দি দিম। ইমান দেৰি মই মাংসখিনি ঢাকোন লগাই থৈছিলোঁ আৰু ঢাকোনখন লগাই থ'ব তেতিয়া সোনকালে বস্তুখিনি গোটেইখিনি সিজিব। আৰু এতিয়া ধুনীয়াকৈ লৰাই ল'ম অকণমান দেৰি। লৰাই পেলাই চাওক কালাৰটো লাহে লাহে আহিছে আৰু আলুখিনিও লগতে সিজি আছে আৰু মাংসখিনিও সিজি আছে। তাৰপিছতে মই এতিয়া প্ৰায় 15 মিনিট সময় আকৌ সিজালোঁ। তাৰপিছত পিঠাগুড়ি যিখিনি আছিলে সেইখিনিত পানী অকণমান মিক্স কৰি পেলাই ইয়াতে দি দিলোঁ। তেতিয়া অকণমান গ্ৰেভিটো অকণমান ঠিক হ'ব, নহ'লে খুব পাতলা হ'ব জোলটো আৰু লগতে টেষ্টটো ভাল হয়। আগতে মই দিয়া নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ। এইটো কেনেকুৱা হয় নাজানো আৰু, খাবৰ সময় খোৱাৰ পিছতহে গম পাম। তাৰপিছতে লাষ্টত মই মানধনিয়াখিনি কাটি পেলাই দি দিলোঁ আৰু তাৰপিছত প্ৰায় 15-20 মিনিট সময়মান অকণমান চিমত দি পেলাই মই সিজালোঁ আৰু এয়া হ'ল লাষ্টত। কি ধুনীয়া কালাৰ এটা আহে, হালধি দিয়া নাই যদিও বিলাহীৰ পৰা এইটো কালাৰ আহিছে, বিলাহী জলকীয়া। যদি শুকান জলকীয়া দিয়ে তেতিয়াহ'লে আৰু ভাল কালাৰ আহে, কিন্তু মই দিয়া নাই। আৰু এইখন মোৰ থালি, বিশেষ একো নাই, নেমু দুটুকুৰা, চিকেনখিনি আৰু ভাত। আৰু খাবলৈ সঁচাকৈ খুব ধুনীয়া হৈছিলে, আপোনালোকে নিশ্চয় ঘৰত ট্ৰাই কৰিব পাৰিব।